শিলচৰ জেলৰ পৰা আৰু এজন সহযোগীৰ সৈতে তেওঁ পলাই গৈছিলে আৰু পলাই গৈ আমি জনামতে তেওঁ আমাৰ সীমান্তৱৰ্তী বাংলাদেশত আশ্ৰয় লৈ আছিলে আৰু বাংলাদেশৰ পৰা আশ্ৰয় লৈ আৰু কিছুমান ঘটনা সংগঠিত কৰিবৰ কাৰণে তেওঁ চেষ্টা কৰিছিলে। আপোনাৰা দেখিছেন বাস্তৱ উপস্থাপন, আমি এনকাউণ্টাৰে মৃত্যু হিফজুৰৰ। গত 11 মে শিলচৰ কেন্দ্ৰীয় কারাগার থেকে পালিয়েছিল কুখ্যাত অপরাধী হিফজুর রহমান। আসাম মেঘালয় সীমান্তে আত্মগোপন করে রয়েছে হিফজুর। গোপন সূত্রের খবরের ভিত্তিতে হিফজুরকে ধরতে অভিযান চালায় পুলিশের একটি দল। আজি রাতিপুৱাই আর্লি ইন দ্য মর্নিং একটা খবর আহিছিল যে শিলচৰ জেলৰ পৰা পলাতক কয়েদি যি যাবজ্জীবন কারাদণ্ডরে দণ্ডিত আছিলে তেওঁৰ নাম হল হিজবুর রহমান। তেওঁ অসম মেঘালয় বৰ্ডাৰ এৰিয়াত অৱস্থান কৰি আছে। সেইমতে এটা বিশেষ পুলিচৰ দল আমি পঠাইছিলোঁ আৰু সেই পুলিচটো দলে তাতে এটা বিশেষ অপাৰেশ্যন লঞ্চ কৰিছিলে আৰু তাৰ ফলত আমি এখন গাড়ীৰ পৰা হিজবুর ৰহমানক আমি ধৰিবলৈ সক্ষম হওঁ আৰু পুলিচৰ দলটোৱে তেওঁক ৰায়ত্ব কৰাৰ পাছত তেওঁক লৈ আহিছিলে আৰু লৈ আহোঁতে যিটো অঞ্চলত এই ঘটনাটো সংঘটিত হ'ল এইটো বুৰুঙ্গা পাৰ্ট ওৱান, ঠাইটুকুৰাৰ নাম বুৰুঙ্গা পাৰ্ট ওৱান। সেই অঞ্চলত তেওঁ গাড়ীখন ৰখাবলৈ কয়, ৰখাবলৈ কৈ তেওঁ মানে কল অফ নেচাৰ কাৰণে তেওঁ অস্থিৰ হৈ পৰিছিলে। তাৰ সুবিধা লৈ তেওঁ আমাৰ পুলিচৰ যি দলৰ যিকেইজন লোক আছিলে তেওঁলোকক আক্ৰমণ কৰে আৰু সেই আক্ৰমণত দুজনকৈ আমাৰ পুলিচৰ ব্যক্তি আহত হয় আৰু সেই সময়তে তেওঁ পুলিচৰ ওপৰত যি মানে আক্ৰমণ কৰিলে তেওঁ পলাই যাবলৈ চেষ্টা কৰিলে। তেওঁ বাৰম্বাৰ পুলিচে তেওঁক ৰবলৈ কৰে, তেওঁ পুলিচৰ নামানি তেওঁ পুলিচক আকৌ আক্ৰমণ কৰিবলৈ উদ্যত হ'ল। তাৰ ফলত আত্মৰক্ষাৰ বাবে পুলিচে গুলী চলাবলৈ বাধ্য হ'ল আৰু গুলী চলোৱা কালত তেওঁ ইঞ্জুৰ হ'ল। তেওঁ ইঞ্জুৰ হোৱাৰ লগে লগে আমি ইমিডিয়েটলি তেওঁক কালাইন CHCত তেওঁক শ্বিফ্ট কৰোঁ আৰু আমাৰ পুলিচৰো দুজন ব্যক্তি যিকেইজন আহত হৈছিলে তেওঁলোককো আমি তালৈ শ্বিফ্ট কৰোঁ আৰু কালাইন CHCৰ পৰা হিজিবুৰ ৰহমানক মেডিকেল কলেজলৈ, শিলচৰ মেডিকেল কলেজলৈ বেটাৰ ট্ৰিটমেণ্টৰ কাৰণে তাত তেওঁ ৰেফাৰ কৰে। কলেজলৈ লৈ অনা হ'ল। মেডিকেল কলেজত ডুৰিং দ্য টাইম অফ ট্ৰিটমেণ্ট তেওঁৰ মৃত্যু হয় আৰু আমাৰ দুয়োজন যিজন আহত ব্যক্তি বৰ্তমান সময়তো তেওঁলোকে তাতে আছে, এডমিট হৈ আছে। এই যিজন পলাতক আসামী তেওঁ যাবজ্জীৱন কাৰাদণ্ডৰে দণ্ডিত আছিলে আৰু যোৱা দুমাহৰ আগতে শিলচৰ জেলৰ পৰা আৰু এজন সহযোগীৰ সৈতে তেওঁ পলাই গৈছিলে আৰু পলাই গৈ আমি জনামতে তেওঁ আমাৰ সীমান্তৱৰ্তী বাংলাদেশত আশ্ৰয় লৈ আছিলে আৰু বাংলাদেশৰ পৰা আশ্ৰয় লৈ আৰু কিছুমান ঘটনা সংগঠিত কৰিবৰ কাৰণে তেওঁ চেষ্টা কৰিছিলে আৰু সেই সময়তে আমাৰ কাছাৰ পুলিচৰ এটা বিশেষ দলে তেওঁক ধৰিবলৈ সক্ষম হ'ল আৰু তাতে পুলিচক আক্ৰমণ কৰাৰ ফলত প্ৰত্যুত্তৰ পুলিচে সৈতে হোৱা যি পুলিচক যি আক্ৰমণ কৰে তাৰ ফলত আত্মৰক্ষাৰ কাৰণে পুলিচে এটা কণ্ট্ৰল ৰাউণ্ড ফায়াৰ কৰে আৰু তাৰ ফলত তেওঁ ইঞ্জুৰি হয় আৰু সেই ইঞ্জুৰিৰ ফলত তেওঁ ইতিমধ্যে ডুৰিং ট্ৰিটমেণ্ট ইন দ্য আসাম শিলচৰ মেডিকেল কলেজ তেওঁক ডাক্তৰে মিত্ৰ বুলি ঘোষণা কৰে আৰু বৰ্তমান সময়ত আমি এই সংক্ৰান্তত এটা মোকৰ্দমা ৰুজু কৰিছোঁ আৰু আমি অনুসন্ধান অব্যাহত ৰাখিছোঁ। যিজন কুখ্যাত যিজন অপৰাধী হিজিবুৰ ৰহমান, তেওঁ ঘৰ কৰিমগঞ্জত, তেওঁৰ সৈতে আৰু এজন কয়দী তাৰ পৰা পলাই গৈছিলে। তেওঁ লাইফ টাইম কনভিক্ট আছিলে, বৰ্তমানো পলাতক অৱস্থাত আছে। আমি তাৰ কাৰণে আমি বৰ্তমানলৈকে আমাৰ তদন্ত অব্যাহত আছে।